এবার এজন সাংবাদিক এটা সাক্ষাৎকারৰ বাবে এগৰাকী বিশেষ আইতাৰ ওচৰলৈ গ'ল, যিগৰাকী আইতাই ঘৰুৱা দিহাৰে প্ৰায় বেমাৰৰ শুশ্ৰূষা কৰিব পাৰে আৰু বহুতেই তাৰো প্ৰমাণো পাইছে। বাৰু আইতা, এতিয়া আপুনি কওকচোন, আপুনি কি কি ঘৰুৱা দিহাৰে কি কি বেমাৰ ভাল কৰিব পাৰে? তেতিয়া আইতাগৰাকীয়ে ক'লে, কি কি বেমাৰৰ বাবে কি কি ঘৰুৱা দিহা আছে সেইটো কোৱাৰ আগত এটা কথা কওঁ, যে মানুহৰ বিশ্বাসটোৱে হৈছে ডাঙৰ বস্তু। তুমি দহো ঔষধ খোৱা, দৰৱ খোৱা, তুমি যদি আৰোগ্য হ'ম বুলি বিশ্বাস নকৰা, তেন্তে কোনো দৰৱেই কামত নাহে, কোনো ঔষধেই কামত নাহে। এতিয়া ঘৰুৱা দিহা বুলি ক'লে, প্ৰকৃতিয়ে আমাক কিছুমান এনেকুৱা বস্তু দিছে যিবোৰ আমি ঘৰতে ৰাখি তাৰ পৰা ঘৰতে ঔষধ হিচাপে তৈয়াৰ কৰি বিভিন্ন বেমাৰত খাব পাৰোঁ, যিয়ে তোমাৰ কিবা নহয় কিবা এটা উপকাৰ কৰিব নোৱাৰিলেও অপকাৰ কিন্তু কেতিয়াও নকৰে। ঘৰতে কিছুমান গছলতিকা ৰুই আমি কিছুমান দৰৱ হিচাপে কামত লগাব পাৰোঁ। আজি মই তোমাক তেনে কেইটামান ঘৰুৱা দৰৱৰ কথা ক'ম, যিকেইটা আমি ঘৰতেই পাওঁ আৰু তাক ব্যৱহাৰো কৰিব পাৰোঁ। মাত্ৰ এটা কথা জানিলেই হ'ল, যে কোনটো দৰৱ কি বেমাৰত খাব লাগে আৰু কেনেকৈ খাব লাগে। আজিকালি প্ৰায় মানুহক দেখিছোঁ বিষৰ সমস্যাত ভোগে, কঁকালৰ বিষ, মূৰৰ বিষ, আঁঠুৰ বিষ, বিভিন্ন বিষৰ সমস্যাত। গাখীৰত চফ মিহলাই খালে কঁকালৰ বিষত আৰাম পোৱা যায়। ৰাতি শোৱাৰ সময়ত প্ৰস্ৰাৱ কৰি শুলে বৃক্ক বা কিডনী কেতিয়াও বেয়া নহয়। ৰাতি নাভিত তেল লগাই শুলে মগজু তীক্ষ্ণ বুদ্ধিসম্পন্ন হয় আৰু স্বাস্থ্যও ভালে থাকে। যিয়ে নিয়মিত ৰূপে দৈ খায় তেওঁৰ প্ৰস্ৰাৱত কেতিয়াও ইনফেকশ্যন বা সংক্ৰমণ নহয়। কাটি থোৱা পিঁয়াজ কেতিয়াও দ্বিতীয় দিনা খাব নালাগে, ইয়াৰ পৰা পেটৰ বেমাৰ হ'ব পাৰে। নিয়মিত ৰূপে ৰাতিপুৱা খালী পেটত ওলোটাকৈ ওলমিলে ওখ হোৱাৰ সম্ভাৱনা থাকে। মূলাৰ ৰস খালে পিত্তত পাথৰ হোৱা বন্ধ হৈ যায়। সদায় অলপ হ'লেও আদাৰ টুকুৰা এটা চোবাই খালে সোনকালে কোনো ৰোগে আক্ৰমণ কৰিব নোৱাৰে। ৰাতিপুৱা শুই উঠিয়েই মূৰ ফণিয়ালে চুলিৰ গুৰি মজবুত হয়। যদি কাৰোবাৰ ওঠ কলা পৰিছে তেন্তে এই কামটো কৰক। ৰাতি শোৱাৰ আগত সদায় ওঠত দৈৰ লেপ লগাওক। এনে কৰিলে ওঠৰ ৰং ৰঙা হ'ব আৰু কোমল হ'ব। প্ৰয়োজনতকৈ বেছি গুড় খালে মধুমেহ ৰোগৰ সম্ভাৱনা থাকে। সদায় বগৰী সেৱন কৰিব পাৰিলে পেটৰ বহুত বেমাৰ নাইকিয়া হয়। ৰাতিপুৱা সদায় এটা সতেজ বিলাহী খালে চুলি সোনকালে নপকে। কিন্তু আজিকালি যি দেখিছোঁ, সৰু সৰু ল'ৰা ছোৱালীৰো চুলি পকা আৰম্ভ হৈছে। উশাহ লোৱাত কষ্ট পোৱা মানুহে ৰাতিপুৱা খোৱাৰ লগত ইলাচি খালে উশাহ লোৱাত কষ্ট নাপায়। ৰাতি শোৱাৰ সময়ত কুহুমীয়া পানী খালে বৃক্ক বা কিডনী চাফা হৈ থাকে। চোৱাচোন প্ৰকৃতিয়ে আমাক কেনেকুৱা ফল দিছে। মধুৰি খালে এলাহ আৰু হতাশা নাইকিয়া হয়। বেছি ঠাণ্ডা পানী খালে শৰীৰৰ ছাল সোঁতোৰা পৰে। তোমাৰ মূৰত চুলি অলপ কম আছে, টপা মূৰত ধনিয়াৰ ৰস লগালে চুলি গজিবলৈ আৰম্ভ হয়। নিয়মিত ৰূপত পিঁয়াজৰ সেৱন কৰিলে শৰীৰত সতেজ তেজ পোৱা যায়। যদি কাৰোবাৰ হাত প্ৰতি সময়তে ঠাণ্ডা হৈ থাকে তেন্তে তেওঁৰ শৰীৰত তেজৰ অভাৱ হ'ব পাৰে। যিকোনো ফল খোৱাৰ পিছত কেতিয়াও পানী খাব নালাগে। এইটো অতি গুৰুত্বপূৰ্ণ কথা যে যিকোনো ফল খোৱাৰ পিছত কেতিয়াও পানী খাব নালাগে। ইয়াৰ ফলত শৰীৰত এচিডৰ পৰিমাণ বাঢ়ি যায় আৰু বুকু জ্বলা পোৰা কৰিব পাৰে, মানে মানুহে গেষ্ট্ৰিক বুলি কয়। বেছি ঠাণ্ডা পানীয়ে দাঁতৰ ক্ষতি কৰে, শিৰশিৰায় আৰু দাঁত সোনকালে সৰে। আজিকালি মানুহবিলাক বয়সতকৈ আগতে বুঢ়া হয়। গাখীৰত খেজুৰ সিজাই খালে সোনকালে শৰীৰ বুঢ়া নহয়। নিয়মিত ৰূপে গাখীৰ খালে শৰীৰ স্বাস্থ্যৱান হৈ থাকে, সেইকাৰণে গাখীৰক অমৃত বুলি কোৱা হয়। তেলত অলপ গাখীৰ মিহলাই চুলিত মালিচ কৰিলে চুলি দীঘল আৰু ঘন হয়। যদি কোনোবা সদায় মূৰৰ বিষত ভোগে তেন্তে ভাত খোৱাৰ পৰিমাণ কমাই দিব লাগে। ভাত খাই উঠিয়েই লগে লগে পানী খাব নালাগে, এনে কৰিলে পেটৰ ক্ষতি হয় আৰু বদহজমিও হ'ব পাৰে। আৰু এটা ডাঙৰ কথা, ভাত খাই উঠিয়েই পানী খালে পেট বাঢ়িহে যায়। কাণত মলি জমা হ'লে বা কাণ লেতেৰা হ'লে খজুৱাবলৈ আৰম্ভ কৰে। ৰাতি শোৱাৰ সময়ত কাণত দুই তিনি টোপাল খাটি সৰিয়হৰ তেল দিলে কাণ চাফা হৈ পৰে।
খুব বেছি ভাগৰ লাগিলে কুহুমীয়া পানীৰ লগত অলপ ইলাচি মিহলাই খালে আৰাম পোৱা যায়। গাখীৰত খেজুৰ সিজাই খালেও শৰীৰৰ দুৰ্বলতা নাইকিয়া হয়। নিয়মিত ৰূপে ৰাতি শোৱাৰ সময়ত কিচমিচ সেৱন কৰিলেও শক্তি পোৱা যায়। পদিনাৰ পাতৰ লেপ লগালে শৰীৰৰ ছাল নৰম আৰু কোমল হয়। যদি কোনোবা শুকান কাহত ভুগি আছে তেন্তে ৰাতি শোৱাৰ আগত এগিলাচ গৰম গাখীৰত 2-3 বতাচা মিহলাই খালে আৰাম পোৱা যায়। গেহুৰ ডালিয়াত দেশী ঘি আৰু বাদামৰ গুড়ি মিহলাই খালে মগজুৰ দুৰ্বলতা নাইকিয়া হয়। যদি কাৰোবাৰ চকুৰে কোনো কাৰণ নোহোৱাকৈ পানী ওলাবলৈ আৰম্ভ কৰিছে তেন্তে তেওঁৰ দৃষ্টিশক্তি দুৰ্বল হ'বলৈ আৰম্ভ কৰিছে। সদায় 15-20 খোজ কাঢ়িলে শৰীৰ স্বাস্থ্যৱান হৈ থাকে। বাদামৰ তেল নাভিত লগালে পেট কমিবলৈ আৰম্ভ কৰে। কেঁচা পিঁয়াজৰ গোন্ধ ল'ব পাৰিলে হৃদযন্ত্ৰ শক্তিশালী হয়। বেছি চিন্তা আৰু দুশ্চিন্তাত থকা মানুহৰ চেহেৰাত সোনকালে বলি ৰেখা পৰে, মানে চিন্তাৰ আঁচোৰ পৰে। বগা পিঁয়াজৰ ৰস চুলিত লগালে চুলি সৰা বন্ধ হয়। কাজুৰ সেৱনে চকুৰ জেউতি বঢ়ায়। কিবা এটা খোৱাৰ পিছতে শৰীৰত তেজৰ প্ৰৱাহ কম হৈ পৰে, যাৰ বাবে টোপনি টোপনি লাগে। পেট পেলাই শোৱা মানুহ সোনকালে বুঢ়া হয়, মনত ৰাখিবা। পেট পেলাই শোৱা মানুহ সোনকালে বুঢ়া হয়। যদি কাৰোবাৰ নাক সঘনাই বন্ধ হৈ পৰে তেন্তে গুড়ৰ ধোঁৱা ল'লে আৰাম পোৱা যায়। বেছি গৰম পানীৰে কেতিয়াও গা ধুব নালাগে। এনে কৰিলে শৰীৰৰ ছালৰ সমস্যা হয় আৰু সোনকালে বুঢ়া হোৱা দেখা যায়। বেগাই খোজ কঢ়া মানুহৰ শৰীৰ মজবুত হৈ থাকে। খুব বেছি মূৰৰ বিষত ভুগিলে দেখি ঘিৰে মালিচ কৰিলে আৰাম পোৱা যায় আৰু মগজু শক্তিশালী হয়। আয়ুৰ্বেদৰ মতে খাদ্য খোৱাৰ পিছত লগে লগে গা ধুব নালাগে, ইয়াৰ বাবে হজম প্ৰক্ৰিয়া লেহেমীয়া হয়। ইয়াৰ উপৰিও খাদ্য খোৱাৰ পিছত গা ধুলে এই ক্ষতিসমূহ হ'ব পাৰে, যেনে পাচন তন্ত্ৰ বিচলিত হ'ব পাৰে, পেটৰ বিষ হ'ব পাৰে, ৰোগ প্ৰতিৰোধ ক্ষমতা দুৰ্বল হৈ পৰিব পাৰে, শৰীৰৰ উষ্ণতা কম হ'ব পাৰে। মূৰ ফণিয়াবলৈ কাঠৰ ফণি ব্যৱহাৰ কৰিলে চুলি কম সৰে আৰু মজবুত হয়। আজিকালি এই সমস্যাটো যথেষ্ট। যদি কোনোবাই পেটৰ চৰ্বি কমাব বিচাৰিছে তেন্তে এই কামকেইটা নিশ্চয় কৰক। ৰুটিৰ লগত পিঁয়াজ খাওক, পানীত নেমুৰ ৰস মিহলাই খাওক আৰু 3 খোৱাৰ পৰিৱৰ্তে 2 খাওক আৰু ৰাতি শোৱাৰ সময়ত গৰম গাখীৰ নিশ্চয় খাব। সপ্তাহত 1 বা 2 নাৰিকলৰ পানী নিশ্চয় খাব লাগে। এনে কৰিলে মানুহৰ শৰীৰ স্বাস্থ্যৱান হৈ থাকে আৰু শক্তি পায়। পানীত আদা সিজাই খালে শৰীৰৰ গাঁঠিৰ বিষত আৰাম পোৱা যায়। আদা আৰু নহৰু সমানে সিজাই খালে পেটৰ বেমাৰ নাইকিয়া হয়। কাৰোবাৰ পেটৰ বিষ হ'লে অলপ আজোৱাইন, অলপ ক'লা নিমখ কুহুমীয়া পানীত মিহলাই খালে তাৎক্ষণিক ফল পোৱা যায়। আহাৰ খোৱাৰ পিছত পানী খালে অলপ আজোৱাইন সিজোৱা পানী খাব। এনে কৰিলে হজম শক্তি বাঢ়ে। ধন্যবাদ।